हेलो एवरीवन আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আজি আমি যাবলৈ ওলাইছো খানা খাবলৈ যেহেতু আজি 1 জানুৱাৰী সেইকাৰণে ভাবিছো সকলোৱে মিলি এখাজ খাওঁ আৰু ইফালে আমি যাবলৈ ৰেডি হৈ আছো ইফালে খুৰীগৰাকী হাঁহটো ৰেডি কৰি আছে যেহেতু তাত আৰু কাটি থাকিবলৈ অসুবিধা হ'ব সেইকাৰণে ঘৰৰ পৰাই কুটি বাছি লৈছে আগত দলং আছে এফালে আমি খানা খাবলৈ আহি আছো মানে ঘৰ আছে বনাই আছো বহিবা মাংস নপৰিলে আৰু এয়া আমি পালোহি চাউল ধুবলৈ গৈছে গৈ আছো আমি এতিয়া আমি গৈ আছো চাউল তাল ধুই এয়া ভাত বনা আছো পাম গো নিজৰ পাৰ এয়া খাব গৈ আছো এয়া নিজৰ নাই মানে এয়া পৰা আমি আছো দমকলৰ নিজৰ খানা খাবলৈ ইমান জোৰ চেণ্ডেল ছিগি গৈছে দুটা চৌকা এফালে জ্বলাই দিম একদম আধা ঘণ্টাত ভাত হৈ যাব এইফালে জুই ধৰিছে খুৰীদেৱে ভাত বনাবলৈ আৰু এইফালে কলপাত আনিছে ভাত খাবলৈ বৌৱে নাচি নাচি একদম পূৰা আৰু এইফালে এনেকৈ আমাৰ খানাৰ পূৰা যা যোগাৰ চলি গৈছে ইফালে আকৌ আমাৰ মাজে মাজে নাচো চলি আছে দেই কপিৰাত অহা ভয়ত গানটো মই দিব পৰা নাই কণী ভাজি আছো কণী পাছত দাইল খাই হেৰি দিম চম্ভাৰ দিম তাৰপিছতে মাংস বনাম আৰু ভাত হৈ গ'লে আৰু ইফালে এতিয়া আমি ৰভাব টেঙাৰ জুতি ল'ব ওলাইছোঁ পূৰা ৰ'দত বহি ৰভাব টেঙা খাম এতিয়া ইয়াত টেঙা কাটিছে বাইদেউসকলে টেঙা কাটিছে এয়া খুৰীহঁত আহি আছে টেঙা কাটি আছে টেঙা কাটি আছে এয়া ভণ্টিয়ে টেঙা কাটি আছে মাংস দিছে নিমখ মিলাইছে তাৰপিছত অলপ সময় ঢাকন মাৰি দিম ঢাকন মাৰি দিব 2000 খুৰীহঁতে কৈছে ন 25 আধাই ল'ব লাগিব এয়া মাংস বনাই আছে একে গোন্ধটো ধুনীয়া লাগিছে নহয় পানী ঢালিছে এতিয়া টেঙা কাটি আছে খাবলৈ হৈছে ভগাব টেঙা ভগাইছে টেঙা খাইছে ইয়াৰ ৰভাব টেঙা ধুনীয়া লাগিছে খাই ধুনীয়া লাগিছে একেবাৰে এয়া খাই আছে এইবিলাক আৰু ইফালে মাংস হৈ গ'ল এতিয়া ভাত খাবহে লাগে আজি আমাৰ খানা খাবলৈ হৈ গ'ল পাৰ্টি খাবলৈ বহি গ'ল এইফালে আমাৰ একাষৰীয়া ভকত
এয়া ভাজি, নিৰামিষ ভাজি, চাটনি, নেমু, কণী, ইফালে হাঁহৰ মাংস, দালি, ভাত। কেনেকুৱা? ভাল হৈছে ধুনীয়া লাগিছে পানী আমদানি আমি মাকৈ মাজত খাইছো দেই টেষ্টি খানা এই খুৱাইৰাটো ভাত খাই আছে সেইজনী আমাৰ ইয়াৰ বাই আহিছে মই উঠিছো হ'ব মানে আমি যাবলৈ হ'ব বহুত দূৰ মৰমত মাতিছো তোমাক জানে মনি তুমি নুবুকুৰে হীৰা বাখৰ মনি মৰমত মাতিছো তোমাক জানে মনি তুমি নুবুকুৰে হীৰা বাখৰ মনি কতেনো গৈ আছিলা বিচাৰি গৈ ফুৰালা কতেনো গৈ আছিলা বিচাৰি গৈ ফুৰালা জানো কিয়নো তুমি মোক বলিয়া কৰিলা জানো কিয়নো তুমি মোক বলিয়া কৰিলা তুমি নাচনি এতিয়া যে গাভৰু আহাচোন কাষলৈ অকণমান মৰম কৰো বহি বিচাৰিছো সুগন্ধি ঐ গোলাপ মৰমে জানানে নিবিচাৰে জাতিটো জান মোৰ জান তোমাকেহে লগত লৈ পলাই গুচি যাম তোমাকেহে লগত লৈ পলাই গুচি যাম বসন্তৰ তুমি জানমণি বহাগত প্ৰতিটো বহাগতে মহৰম যাচো তোমাৰ অন্তৰত গুণ গুণকৈ মুৰাই ফুলে ফুলে পৰিছে থোপা থোপে নামৰ ঘৰত তাই ভৰি ফুলিছে জানমণি তুমিয়ে মোৰ কামনা বাসনা তুমিয়ে মোৰ হৃদয়ৰ বৰষা তুমিয়ে মোৰ জীৱনৰ গলি আৰু আজি ধুনীয়াকৈ ফূৰ্তি কৰি সকলো এতিয়া ঘৰলৈ বুলি ৰাওনা হৈছোঁ।
ষ্টেণ্ডত গাড়ী পালেই আৰু আজি বহুত বেছি ভাল লাগিলে সকলোৰে লগত মিলিজুলি এসাঁজ খাই আৰু ভিডিঅ'টো দিয়া অকণমান পলমেই হ'ব আৰু পুনৰবাৰ আপোনালোক সকলোকে নতুন বৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আজি মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ।